মোক ক্ষমা কৰিবি পিতাই। মই ভাগৰুৱা আজি জীৱন বাটত, হাৰ মানিব লৈছো প্ৰতিটো পলত। হয়তো মই মনৰ দুৰ্বল, অনন্ত ভাবো, সেইবাবে সৰু সৰু কথাতে অস্ত্ৰনি কৰি দুগালেৰে বিয়পে। মনৰ কথাবোৰ খুলি কবলৈ কাকোকে ওচৰত নাপালো। চিঞৰি চিঞৰি অন্তৰ খুলি দুখ প্ৰকাশ কৰিবলৈ ঠাই এডোখৰো নাপাওঁ। কেতিয়াবা ভাবো নৈৰ পাৰত বহি মনৰ কথাবোৰ নৈপৰীয়া বতাহজাককে কওঁ, কিন্তু বতাহজাকো ৰৈ নাথাকে শুনিবলৈ। মায়ে কৈছিলে মই যেতিয়াই ধৰালৈ আহিছিলো সকলোতকৈ বেছি আনন্দ তোৰেই আছিল। তই বোলে কৈছিলি আজি জন্মাষ্টমীৰ দিনা ৰাতিৰ ধুমুহা জাকত আমাৰ ঘৰখনলৈ যোগমায়া আহি ধন্য কৰিলে মোৰ জীৱন। অ পিতাই, মোৰ আকৌ মলিবলৈ মন যায় তোৰ কোচত। তোৰ কণ্ঠেৰে শুনিবলৈ মন যায় মুনু বুলি মাতষাৰ। আকৌ তোৰ বুকুচাত উঠি পুখুৰীত গা ধুই সাঁতোৰ শিকিবলৈ মন। এবাৰ তোক পিছফালৰ চিটটোত বহুৱাই তোৰ সাহসত স্কুটিখন চলাবলৈ মন। কিন্তু কিয় বাৰু আজি আমি ইমানকৈ আঁতৰি আছো একেখন ঘৰত থাকিও? মোক ক্ষমা কৰিবি পিতাই। আজি মই তোক মনৰ কথাবোৰ খুলি কবলৈ বিচাৰিও কব নোৱাৰা হলো। সংকোচে যেন মোক খাই মাৰিছে। কিয় জানো তোৰ পৰা হঠাতে আঁতৰ হৈ গলো মই। স্পৰ্শৰ মধুৰতাবোৰ আকৌ বিচাৰো মই। শৈশৱৰ সেই সোণোৱালী দিনবোৰ পামনে ঘূৰাই তোৰ মনোজনী হয়। ভাগৰুৱা আজি মই, ভাগৰুৱা মোৰ জীৱন। তোৰ হাতত ধৰি সন্দিখেৰে যাব বিচাৰো। ভাগৰুৱা মৰজনীক তোৰ কোচত শুৱাই জিৰণি দিবলৈ মন।